নমস্কাৰ, নিউজৰ বাতৰিলৈ স্বাগতম জনাই ষ্টুডিঅ'ৰ মজিয়াত মই পল দাস চাহক আজিৰ বাতৰি। অসম প্ৰদেশ মহিলা কমিটিৰ নিৰ্দেশ অনুযায়ী সৰ্বভাৰতীয় মহিলা কংগ্ৰেছ কমিটিৰ 40তম প্ৰতিষ্ঠা দিৱসটি 15 ছেপ্টেম্বৰ দেওবাৰে বৰ্ণাঢ্য কাৰ্যসূচীৰে উদযাপন কৰা হয়। নিউজ ডাইৰেক্ট ৰিপৰ্ট। যোৰহাটত কংগ্ৰেছ দলৰ সদস্য ভৰ্তিৰ কাৰ্যসূচী। অসম প্ৰদেশ মহিলা কংগ্ৰেছ কমিটিৰ নিৰ্দেশ অনুযায়ী সৰ্বভাৰতীয় মহিলা কংগ্ৰেছ কমিটিৰ 40তম প্ৰতিষ্ঠা দিৱসটি 15 ছেপ্টেম্বৰ তাৰিখে বৰ্ণাঢ্য কাৰ্যসূচীৰে উদযাপন কৰা হয়। যোৰহাট জিলা কংগ্ৰেছ ভৱনত অনুষ্ঠিত হয় এই প্ৰতিষ্ঠা দিৱসটি। যোৰহাট জিলা মহিলা কংগ্ৰেছ কমিটিৰ বিশেষ উদ্যোগত প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি কংগ্ৰেছ দলৰ সদস্য ভৰ্তিৰ এক কাৰ্যসূচী দেওবাৰৰ পৰা গ্ৰহণ কৰা হৈছে। আগন্তুক 2026ৰ নিৰ্বাচনৰ প্ৰস্তুতি হিচাপে অনলাইন আৰু অফলাইন দুয়োটা প্ৰক্ৰিয়াতে এই কংগ্ৰেছ দলৰ সদস্য হিচাপে ভৰ্তি হ'ব পাৰিব। আজি অসম প্ৰদেশ মহিলা কংগ্ৰেছৰ নিৰ্দেশত যোৰহাট জিলা মহিলা কংগ্ৰেছৰ উদ্যোগত আমি আমাৰ অল ইণ্ডিয়া মহিলা কংগ্ৰেছৰ 40 সংখ্যক আমাৰ প্ৰতিষ্ঠা দিৱস আজি। সেই প্ৰতিষ্ঠা দিৱস আজি আমি যোৰহাট জিলা কংগ্ৰেছ ভৱনতে আমি মহিলা কংগ্ৰেছে অনুষ্ঠিত কৰা হৈছে। আমাৰ উদ্দেশ্য লক্ষ্য এটাই যে আমাৰ আগন্তুক আমাৰ এই মহিলাসকলে পঞ্চায়ত নিৰ্বাচনত কেনেকৈ আমি কাম কৰি আগবাঢ়ি যাব লাগিব আৰু আমাৰ মহিলাসকলৰ আমাৰ এই 40 যি সংখ্যক প্ৰতিষ্ঠা দিৱস, এই প্ৰতিষ্ঠা দিৱসত আমাৰ আজি এটা উদ্দেশ্য লক্ষ্য যে আমাৰ সকলো মহিলাই আজি অল ইণ্ডিয়াত আজি আমি মেম্বাৰশ্বিপ হ'ব লাগিব। অনলাইন মেম্বাৰশ্বিপ দায়িত্ব দিছিলে, আমি আজি অনলাইন মেম্বাৰশ্বিপ কৰিবৰ কাৰণে আপোনালোকে গম পাইছে যে আজি অনলাইনটো আজি পৰীক্ষাৰ কাৰণে বন্ধ আছে। সেইকাৰণে আমি আজি এখন বহি যুগুতাই পেলাই আমাৰ মহিলাসকলৰ নিজৰ নিজৰ নাম, ফোন নাম্বাৰ আৰু তেওঁলোকৰ যি ভোটাৰ আই ডি কাৰ্ডৰ নাম্বাৰ, ফটোসহ আমি বহি এখনতে আমি প্ৰেৰণ কৰি পেলাই পঠাইছোঁ। আৰু তাৰ উপৰিও আমাৰ মহিলা কংগ্ৰেছৰ যিসকল আজি আহিছে তেওঁসকলৰ লগত আমি এটা কেক কাটি পেলাই আমাৰ অসম প্ৰদেশ মহিলা কংগ্ৰেছৰ নেতৃত্বত যি আমাৰ নিৰ্দেশনা জনাইছিলে সেই নিৰ্দেশনাত আমি 40 যি আমাৰ সংখ্যক প্ৰতিষ্ঠা দিৱসৰ আমি কেক কাটি আমি আজি সকলো মহিলাই উলহ মালহেৰে আজি আমি প্ৰতিষ্ঠিত কৰা হৈছে। তাৰ উপৰিও আমি আজি উদ্দেশ্য লক্ষ্য এটাই লৈছোঁ এই প্ৰতিষ্ঠা দিৱসৰ দিনা যে আমি মহিলা কংগ্ৰেছে আমাৰ পঞ্চায়ত নিৰ্বাচনত কেনেকৈ আমি জয়যুক্ত হ'ব পাৰিম, এই পঞ্চায়ত নিৰ্বাচনৰ জৰিয়তে আমি উদ্ধাৰ হৈ পেলাই যাতে আমাৰ 26ৰ যি লক্ষ্য যি বিধানসভাৰ আমি সেই বিধানসভাৰ লক্ষ্যত আমি যেনেকৈ আমাৰ যোৰহাট জিলাৰ যি এটা সমষ্টি আছে সেই সমষ্টিত প্ৰতিজন বিধায়কক কেনেকৈ আমি জিকাই আনিব পাৰিম, এই প্ৰতিষ্ঠা দিৱসৰ দিনাই আমি সকলো মহিলা একত্ৰিত হৈ পেলাই আজি আমি হাতত লোৱা হৈছে সিদ্ধান্ত যে আমি মহিলাসকলে প্ৰত্যেক মণ্ডলে মণ্ডলে আমি বুথে বুথে গৈ পেলাই আমি কাম কৰি যাব লাগিব। এই কাম কৰি যোৱাৰ পাছত আমি সকলো যি মহিলা কংগ্ৰেছৰ নিৰ্দেশনা আমাৰ অসম প্ৰদেশৰ সভানেত্ৰী মীৰা পাঠকৰ নেতৃত্বত আমি কাম কৰি গৈছোঁ। আজি কম দিনৰ আগতে আমি 4খন জিলাৰ নেতৃত্বত আমি নাৰী ন্যায় যাত্ৰা এক কাৰ্যসূচীও হাতত লৈছিলোঁ। এই নাৰী ন্যায় যাত্ৰা কাৰ্যসূচীত আমি সকলো মহিলা একত্ৰিত হৈ পেলাই যি অত্যাৱশ্যকীয় মূল্য বৃদ্ধি হৈছে এই মূল্য বৃদ্ধিৰ ওপৰত স্মাৰ্ট মিটাৰৰ ওপৰত আমি সকলোৱে এক কাৰ্যসূচী লোৱা হৈছিলে। তথাপিতো আজি আমি প্ৰতিষ্ঠা দিৱসৰ দিনাও আমি এটা কথা জনাব বিচাৰোঁ, এইটোৱে যে আমাৰ স্মাৰ্ট মিটাৰ যে আমাৰ অসমলৈ যে আমাৰ দুৰ্যোগ নমাই আনিছে দুখীয়া পৰিয়ালৰ কাৰণে, সেই হকে মই আজি মাত মতাই নহয় প্ৰতিষ্ঠা দিৱসৰ দিনাই কোৱাই কথাই নহয় সদায় মাত মাতি যাম দুখীয়াসকলৰ কাৰণে। আজি আপোনালোকে জানে যে আমি কংগ্ৰেছে অকল নিজৰ কংগ্ৰেছৰ পৰিয়ালৰ কাৰণে আমি নামাতোঁ, আমি অসমবাসীৰ কাৰণে মাতোঁ যে যিখিনি দুখীয়া পৰিয়ালৰ লোক আজি বাগানীয়া লোক। শ্ৰীমন্ত মাধৱ বৰুৱাৰ ৰিপৰ্ট, যোৰহাট।